হ'ল, আহক মই আপোনালোকক অকণমান বৰগীতৰ মাজলৈ লৈ যাব বিচাৰিছোঁ। অকণমান সময়ৰ পিছতে ইয়াত এই মঞ্চতে বৰগীত পৰিৱেশন কৰিব, আপোনালোকক মই দেখুৱাম সেই বৰগীতৰ অংশ। আপোনালোকে চাই থাকিব মোৰ চেনেলটো, আহক আমি বৰগীতৰ মাজলৈ সোমাই যাওঁ। কৃষ্ণ জয় গুৰু শংকৰ। আমি পৰিৱেশন কৰিবলৈ লোৱা বৰগীত ভাগ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিৰচিত ৰাগ কল্যাণ তাল খৰমান।
দক্ষিণ